তো হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জ্ঞান প্ৰকাশ আছাম। আজি আপোনালোকৰ ইয়াতে তেজপুৰ ইউনিভাৰ্চিটিৰ BEd এণ্ট্ৰেন্স যোনটো 2024ত হৈ গৈছিলে তাৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰখিনি আলোচনা কৰিম। এই ইবুকখনত আছে, যদি আপুনি লোৱা নাই এতিয়ালৈকে এই ইবুকখন লৈ ল'ব, বেষ্ট হয় তেজপুৰ ইউনিভাৰ্চিটিৰ কাৰণে। এতিয়া গোটেই আছে, চিলেবাছটো ইয়াতে দিয়া আছে ভালকৈ। অ'কে, তো চিলেবাছৰ ইয়াতে কণ্টেণ্টখিনিও দিয়া আছে, কি আছে, কেনেকৈ বাই কৰিব, ডেছক্ৰিপশ্যনত লিংক দি থাকিব, তাতে পে'মেণ্ট কৰাৰ লগে লগে ডাউনলোড হৈ যাব। আৰু যদি কোনো প্ৰব্লেম পায় হোৱাটছআপৰ জৰিয়তেও ল'ব পাৰে। অ'কে, তো এতিয়া আমি ইয়াতে তেজপুৰ ইউনিভাৰ্চিটিৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ পেপাৰ আৰু যি কুৱেশ্যনছ আহিছিলে সেইটো ডিছকাশ্যন কৰিমেই, তাৰ লগতে সেই কুৱেশ্যনৰ লগত জড়িত ইম্পৰ্টেণ্ট MCQবোৰ ইয়াতে ডিছকাশ্যনছ কৰিম। অ'কে, এই BEd হ'ব আপোনাৰ থাৰ্ড পাৰ্ট হয়, অলৰেডি 2টা পাৰ্ট আপলোড কৰা হৈছে। আৰু ইয়াতে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ পেপাৰ এটা আইডিয়েলিজিমৰ লগত লৈছোঁ, আৰু এই ইজিমৰ লগত জড়িত আৰু 15টামান কুৱেশ্যনছ আনিছোঁ আইডিয়েলিজিমৰ পৰা। আৰু তেজপুৰ ইউনিভাৰ্চিটিত আইডিয়েলিজিম, ৰিয়েলিজিম, অ'কে, নেচাৰেলিজিমছ এইবোৰ বস্তু চাব লাগে, যিটো বাকী ইউনিভাৰ্চিটিত নালাগে কিন্তু তেজপুৰত লাগে। চ' সেইকাৰণে লাষ্টত ইয়াতে আইডিয়েলিজিমৰ লগত জড়িত 100টা MCQ দিছোঁ, তাতে খুব ভালকৈ চাই ল'ব, এইটো ইবুকতে আছে। তো আইডিয়েলিজিমৰ লগত জড়িত কুৱেশ্যনছ আহিছিলে যেনেকুৱা আইডিয়েলিজিম ইজ এমফাচাইজ, মানে আইডিয়েলিজিম কিহৰ ওপৰত গুৰুত্ব দিয়ে একচুৱেলি মেইনলি। তো ইয়াতে আমাৰ অপশ্যনবোৰৰ ভিতৰত ৰাইট অপশ্যনটো হ'ব অপশ্যন চি, দেট ইজ দ্য ইম্পৰ্টেঞ্চ অফ মেণ্টেল অৰ স্পিৰিচুৱেল ৰিয়েলিটিজ ইন শ্বেপিং দ্য ৱৰ্ল্ড। আইডিয়েলিজিম মানে আমি যিটো আইডিয়েল ভাৱ থাকে মানুহৰ, কিছুমান চৰম মানুহ থাকে, কিছুমান আইডিয়েল মানুহ থাকে না, যাক আমি আইডিয়েল হিচাপে লওঁ, বা যিটো নমনীয়তা থাকে, তো সেইটো আইডিয়েলিজিমৰ লগত জড়িত। মানে মেইনলি নমনীয়তা ইয়াতে থাকিব, আমি এক্সট্ৰিম নহয়, এটা মানে সেইটো হৈছে আইডিয়েলিজিম। চ' তাৰপিছত আমাৰ আইডিয়েলিজিমৰ লগত জড়িত ইয়াতে 10টা কুৱেশ্যন দিছোঁ, ইয়াতে চাব ভালকৈ, যাতে আইডিয়েলিজিমটো আমি কনচেপ্টটো ক্লিয়াৰ কৰিব পাৰোঁ। অ'কে, যদি পলিটিকেল ছায়েন্সত আপুনি পঢ়ি আছে তেনেহ'লে আইডিয়েলিজিমটো ক্লিয়াৰ হ'ব, বাকী ছাবজেক্টৰ কিন্তু হয়তো সিমান আপুনি ক্লিয়াৰ নহয়। আৰু যিকেইটা কুৱেশ্যন দিছোঁ ইয়াতে পঢ়িলে আইডিয়েলিজিম অলপ মানে পাৰিব আৰু এটেম্প্ট কৰিব পাৰিব। অ'কে, চ' ইয়াতে প্ৰথমটো কুৱেশ্যনটো আছে যে হুইচ ফিলচফাৰ ইজ মষ্ট কমনলি এছ'চিয়েট উইথ দ্য ডেভেলপমেণ্ট অফ আইডিয়েলিজিম। তো আইডিয়েলিজিমৰ লগত জড়িত কোনটো দলৰ ফিলচফাৰসমূহৰ ভিতৰত কোন হয়, দেট ইজ জৰ্জ বাৰ্কলি। অ'কে, চ' আইডিয়েলিজিমৰ লগত জড়িত নেক্সট কুৱেশ্যনটো হৈছে ইন আইডিয়েলিজিম দ্য নেচাৰ অফ ৰিয়েলিটি ইজ প্ৰাইমাৰীলি BOS। ৰিয়েলিটিৰ যিটো মানে কি ৰিয়েলিটিৰ প্ৰাইমাৰী ভিউটো কেনেকৈ সেইটো তেওঁলোকে ডিফাইন কৰে, দেট ইজ মেণ্টেলি অৰ স্পিৰিচুৱেলি কনষ্ট্ৰাক্টেড উইথ আইডিয়া বিং দ্য ফাউণ্ডেশ্যনছ অফ ৰিয়েলিটি। মানে আইডিয়াৰ লগত জড়িত বা স্পিৰিচুৱেলৰ লগত জড়িত, আধ্যাত্মিকতাৰ লগত জড়িত, তো সেইখিনি বস্তুকে আইডিয়েলিজিমৰ স্থানত ৰখা হয়। অ'কে, চ' তাৰপিছত কুৱেশ্যনটো হৈছে ইন আইডিয়েলিজিম হুইচ অফ দ্য ফলোয়িং ইজ কনচিডাৰ্ড দ্য প্ৰাইমাৰী চ'ৰ্চ অফ নলেজ। আইডিয়েলিজিমত প্ৰাইমাৰী চ'ৰ্চটো নলেজৰ কি হয়, দেট ইজ ৰেচনেল থট এণ্ড ৰিজন। ৰেচনেল থট আৰু যুক্তিকবাদী আমাৰ চিন্তাধাৰা আৰু কাৰণটোকে মেইন তেওঁলোকৰ থটত মানে ৰখা হয়, মেইন চিন্তাধাৰাত ৰখা হয়। অ'কে, চ' তাৰপিছত হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট বেষ্ট reflect the idealist view of the relationship between mind and world, that is right answer to hoise apnar option C, the material world is shaped by mind's perceptions and ideas. Okay, so next questions, which of the following is key characteristics of objective আইডিয়েলিজিম। তো কি characteristics হৈছে reality is shaped by human mind but exists in independently of individual mind. তো দ্যাট ইজ এতিয়া হৈছে ৰিয়েলিজিমৰ লগত জড়িত কুৱেশ্যনছ। ৰিয়েলিজিম ইন কনষ্ট্ৰাক্ট টু আইডিয়েলিজিম হোল্ড ডেটছ, মানে ৰিয়েলিজিমে আইডিয়েলিজিমৰ কি বুজায়, তো এইটো হৈছে আমাৰ অপশ্যনটোৰ কেইটাৰ ভিতৰত ৰাইট অপশ্যনটো হৈছে অপশ্যন বি, দ্য ফিজিকেল ৱৰ্ল্ড এক্সিষ্ট ইণ্ডিপেণ্ডেণ্টলি অফ হিউমেন পাৰচেপশ্যনছ। অ'কে, যিটো ৰিয়েলিজিম সেইটো ফিজিকেল ৱৰ্ল্ডত বিলিভ কৰে, যিটো আইডিয়েলিজিম সেইটো আধ্যাত্মিক ৱৰ্ল্ডত বিলিভ কৰে। মানে মেইনলি এইটো বস্তু মনত ৰাখিব চিম্পলিভাৱে, ৰিয়েলিজিম হৈছে আধ্যাত্মিকতাৰ লগত জড়িত, আৰু ৰিয়েলিজিম হৈছে ফিজিকেল ৱৰ্ল্ডৰ লগত জড়িত, আৰু যিটো আইডিয়েলিজিম আছে সেইটো হৈছে আপোনাৰ আধ্যাত্মিকতাৰ লগত জড়িত।
যেটো স্পিৰিচুৱেল বুলি কওঁ ওকে সো এটো মনত ৰাখিলে হৈ গল যেটো ধাৰ্মিক হয় দা আইডিয়ালিজম ওকে ৰিয়েলিজম তো অকল ফিজিক্যাল ওয়ার্ল্ড যেনেকুৱা মানি ঘৰ বাৰী এনেকুৱা মানে ৰিলেট কৰিব পাৰা ওকে সো তাৰ পিছত কোৱেশ্চনটো হয় যে হুইচ ফিলসফাৰ ইজ দ্য মোষ্ট কমনলি এসোসিয়েট উইথ দ্য ডেভেলপমেন্ট অফ আ সায়েন্টিফিক নেচাৰালিজম সায়েন্টিফিক নেচাৰালিজমৰ লগত জড়িত ফিলসফাৰ হৈছে চাৰ্লছ ডাৰউইন ওকে যাৰ ডাৰউইনৰ নাম সকলোৱে শুনিছো আমি চাৰ্লছ ডাৰউইনটো কিহৰ লগত জড়িত আমাৰ ডেভেলপমেন্ট অফ সায়েন্টিফিক নেচাৰালিজম কিহৰ বিলিভ কৰে নেচাৰক বিলিভ কৰে তো নেচাৰালিজম সাজেষ্ট দ্যাট দ্য বেষ্ট ওয়ে টু আন্ডাৰষ্টেণ্ড দ্য ৰিয়েলিটি ইজ থ্ৰু মানে ৰিয়েলিটিটো কিহৰ জড়িত তেওঁলোকে বিলিভ কৰে সায়েন্টিফিক অবজাৰভেশ্যন এণ্ড empirical method scientific আমি নেচাৰালিজম যে লোক বিশ্বাস কৰে তেওঁলোক হৈছে সায়েন্টিফিক বিলিভ কৰে তেওঁলোকে নেচাৰৰ বিলিভ কৰে ওকে নেচাৰটো যেনেকে ডেভেলপ যেনেকে চেঞ্জ হৈ আছে তো হিনকা বিলিভ কৰে তেওঁলোকে সো তাৰ পিছত কোৱেশ্চনটো হৈছে হুইচ অফ দ্য ফলোইং ষ্টেটমেন্ট allied with the philosophical realism কি মানে বুলি কৈছে ইয়াতে the external world exists independently of our thought and belief so তাৰ পিছত ইয়াতে question নেচাৰালিজমৰ লগত জড়িত যেনেকা নেচাৰালিজম suggest that the best way to understand reality is through reality understand কৰিবলৈ বুজিবলৈ আমি কিহৰ জৰিয়তে আমি মানে বুজিব লাগিব that is right as scientific observations and the spiritual method যেটো অলৰেডি কোৱা হৈছে সকে এটো ৰিপিট হৈছে তো দুইটা কোৱেশ্চন ইয়াতে ৰিপিট হল তো 11 নম্বৰ কোৱেশ্চনটো চাও এটা কৈছে ইন দা কনটেক্সট অফ ৰিয়েলিজম a realist world likely argue that যদি আমি ৰিয়েলিজমৰ লগত কন্টাক্ট কৰো ৰিয়েলিষ্টে কোনটো ওয়ার্ল্ডৰ তেওঁলোকে বিলিভ কৰে সো হেতু হৈছে অবজেক্ট এণ্ড ইভেন্ট have an existence independent of our perception of theme যেটো কলি আৰু অলৰেডি যেটো এক্সিস্টেন্সত তেওঁলোকে বিলিভ কৰে সো তাৰ পিছত আমাৰ কোৱেশ্চনটো হৈছে in context to realism anti-realism world claim that anti-realism world কি claim কৰে তো anti-realism claim কৰে যে আমাৰ অপশন সি হৈছে কি reality is determined by human cognition and cannot exist outside of it যেটো ৰিয়েলিটি আছে এটো হিউম্যানে বৌদ্ধিকভাৱে তৈয়াৰ কৰে যেটো আউটসাইড ওয়ার্ল্ডৰ যেটো এক্সিস্ট নকৰে ওকে সো এইবোৰ কিন্তু অকমান ৰিয়েলিজম আইডিয়ালিজম ওকে নেচাৰালিজম অকমান মানে আপোনালোকে নিজে এটো ভাবিব লাগিব পঢ়িবলৈ হলে আমি অলপমান বেলেগে পঢ়ালে এনেকে অলপ বোৰিং লাগে বাট নিজে যেতিয়া অলপ ডিপলি চাব তেতিয়া ইজি হৈ যায় ওকে তো তাৰ পিছত হুইচ ফিলসফিক্যাল পার্সপেক্টিভ emphasize that human being are part of a nature and must be understood through scientific inquiry so that is আমাৰ নেচাৰালিজম scientific inquiry ওপৰত গুৰুত্ব দিয়া নেচাৰালিজম তো কিছুমান ওয়ার্ড মনত ৰাখিব scientific inquiry নেচাৰালিজম তাৰ পিছত তোমাৰ স্পিৰিচুৱেল হৈছে আইডিয়ালিজম তাৰ পিছত ৰিয়েলিটি হৈছে তেনেকুৱা তোমাৰ ৰিয়েলিটি হৈছে ৰিয়েলিজম তো কিছুমান ওয়াৰ্ডৰ লগত জড়িত কৰি কেনে আমি এই গোটেই থিওৰিটো মনত ৰাখিব পাৰি তো তাৰ পিছত হুইচ অফ দ্য ফলোইং বেষ্ট ডিসক্ৰাইব দ্য নেচাৰালিষ্ট ভিউ অফ morality so কোনটো নেচাৰালিষ্ট ভিউ morality বেষ্ট ডিসক্ৰাইব কৰে that is আমাৰ ৰাইট আনসাৰটো হ'ব অপশন বি moral truth are based on human nature and can be understood through reason আৰু science তো সায়েন্স তো থাকিবই নেচাৰালিজমত তাৰ পিছত নেচাৰালিজমৰ লগত মানে ইজিমৰ লগত জড়িত লাষ্ট কোৱেশ্চনটো হৈছে আমাৰ ৰিয়েলিজম ইন লিটাৰেচাৰ এণ্ড আৰ্ট টাইপিক্যালি এমফাসাইজ ৰিয়েলিজম লিটাৰেচাৰ আৰু আৰ্টৰ টাইপিক্যালি বা বেসিক্যালি কিহৰ ওপৰত গুৰুত্ব দিয়ে সো দ্যাট ইজ আমাৰ ৰাইট আনসাৰটো হ'ব অপশন সি দ্য accurate depiction of everyday life and social reality তো এখানে হৈছে আইডিয়ালিজম ৰিয়েলিজম নেচাৰালিজম ওকে লগত জড়িত কিছুমান কোৱেশ্চনস যোনটো তেজপুৰ ইউনিভাৰ্সিটিত আহি থকা সদায় মানে এটা কোৱেশ্চনস দুটা কোৱেশ্চন তিনিটা কোৱেশ্চন আহিব তো এটো ভালকে চাব
তাৰপিছত নেক্সট কুৱেশ্যনছখিনি ইয়াতে আমাৰ আছে লাৰ্ণিঙৰ লগত জড়িত আৰু লাৰ্ণিঙৰ লগত জড়িত এটা কুৱেশ্যনছ ইয়াতে আহিছিলে আৰু ৰিলেটেড কুৱেশ্যনছখিনি ইয়াতে দিছোঁ বাকী কুৱেশ্যনছখিনি নেক্সট ভিডিঅ' আলোচনা কৰিম আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব তেজপুৰ ইউনিভাৰ্চিটিৰ মানে বিভিন্ন নটিফিকেশ্যনছেই হওক BEd এণ্ট্ৰেন্সৰ লগত জড়িত বা বাকী ইউনিভাৰ্চিটি গুৱাহাটী ডিব্ৰুগড় বড়োলেণ্ডৰ লগত জড়িত কুৱেশ্যনছখিনিও বা ইনফৰমেশ্যনছ নটিফিকেশ্যনছখিনিও পাই থাকিব তাৰ কাৰণে এই চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিব